বাতৰি মাছলে 2024 লোকসভা নিৰ্বাচনলৈ মাজত মাথো কেতামান মা নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে ইতিমধ্যে কংগ্ৰেছে আজি নিৰ্বাচনী ৰণকৌশল সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ভোগপুৰস্থিত বাহগৃহত অনুষ্ঠিত হয় কংগ্ৰেছৰ ৰুদ্ধতাৰ বৈঠক সভাপতি গৰাকীৰ লগতে কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিংঘাটোৱাৰ উপস্থিত থাকে এই বৈঠকত আমি পুনপটেক সংযুক্ত হৈছো আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ লাহন আপোনাৰ ওচৰলৈ আহিছো হয় প্ৰিয়ংকা ছাৰ বৰ্তমান মই উপস্থিত আছো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ বাসগৃহত আৰু ভূপেন কুমাৰ বৰাৰ বাসগৃহৰ এই ৰুমটোৰ ভিতৰতে এখন ৰুদ্ধদ্বাৰ বৈঠক বহি আছে কংগ্ৰেছৰ আৰু এই সভাখনত 12 জনকৈ এ পি চি চিৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ 12 জনকৈ জ্যেষ্ঠ আৰু কনিষ্ঠ নেতা উপস্থিত আছে তাৰ উপৰিও 9খন জিলা সমিতিৰ যি সভাপতিসকল উপস্থিত আছে আৰু আজিও সভাখনত বিশেষতঃ কিছু সময় পূৰ্বে আমি কথা পাতিবলৈ যত্ন কৰিছিলোঁ ভূপেন কুমাৰ বৰাৰ লগত আৰু জ্যেষ্ঠ নেতা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা অসম চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং ঘাটোৱাৰ লগত তেখেতসকলে কৈছে যে অহা সমাগত যি নিৰ্বাচন লোকসভা নিৰ্বাচন তাত কেনেদৰে চাহ জনগোষ্ঠীয় যিসকল ভোটাৰ্ছ আছে তেওঁলোকৰ কাষলৈ যাবৰ কাৰণে বিজেপিয়ে যি ঠগন দিলে বা বিজেপিয়ে ঠগন দিলে বুলি কৈ আছে সেই চাহ মজদুৰ যিসকল ভোটাৰ আছে তেওঁলোকক তাৰ বিপৰীতে কংগ্ৰেছে নতুন প্ৰতিশ্ৰুতিলৈ কি যাব তেওঁলোকৰ মাজত বা কেনেকুৱা ধৰণৰ নতুন ৰণকৌশল ৰচনা কৰিছে সেই বিষয়ে আলোচনা কৰি আছে আজিৰ সভাখনত খুব কম দিনৰ ভিতৰতে এমাহৰ ভিতৰতে আৰু এটা নতুন কাৰ্যসূচী ৰাজ্যজুৰি কৰিব সেই কথাও ৰণা গৈছে ৰাণা গোস্বামী আমাৰ লগত উল্লেখ কৰিলে মোৰ লগত বৰ্তমান উপস্থিত আছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা পৱন সিং ঘাটোৱাৰ মই আপোনাৰ ওচৰলৈ আহিছো যে এখন সভা চলি আছে আপোনালোকৰ ভিতৰত কেনেকুৱা ধৰণৰ কথাবিলাক এই সভাখনত গুৰুত্ব পাইছে আচলতে আমাৰ অসমৰ চাহ বাগিচা আৰু চাহ জনগোষ্ঠী অধ্যুষিত গাঁও অঞ্চলৰ ভোটাৰ ৰাইজে 52 চনৰ পৰাই কংগ্ৰেছক সমৰ্থন একেৰাহে সমৰ্থন দি আহিছিলে মাজতে আমাৰ কংগ্ৰেছৰ ভেটি চাহ বাগিচা অঞ্চলত দুৰ্বল হৈছিলে তথাপিও যোৱা নিৰ্বাচনবোৰত কংগ্ৰেছৰ লোকে তুলনামূলকভাৱে চহৰ অঞ্চলতকৈ তুলনামূলকভাৱে বাগিচা অঞ্চলত তেওঁলোকে ৰাইজৰ সমৰ্থন পাইছে আমি এতিয়া চাহ বাগিচা অঞ্চল আৰু চাহ অধ্যুষিত অঞ্চলত কংগ্ৰেছৰ ভেটি আগৰ দৰে কি ধৰণে শক্তিশালী কৰিব পাৰি আৰু বিজেপি দলে যি প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি ভংগ কৰিলে ৰাইজক যি আশা দেখুৱাই আশাভংগ কৰিলে যি আশাকলম্বী মূল্য বৃদ্ধিৰে ৰাইজৰ কঁকাল ভাঙিলে এই সকলোবোৰ কথা লৈ আমি ৰাইজৰ ওচৰত গৈ ৰাইজ এই চাহ জনগোষ্ঠীৰ ৰাইজক আকৌ কংগ্ৰেছৰ ভেটি যাতে শক্তিশালী কৰিব পাৰি আৰু কি ধৰণে গ'লে বা কেনেকুৱা গ'লে ভাল হ'ব সেই কথা আমি বিতংভাৱে আলোচনা কৰিছোঁ এই আলোচনাৰ অন্তত এটা কাৰ্যসূচী গ্ৰহণ কৰা হ'ব আৰু সেই কাৰ্যসূচী লৈ আমাৰ কংগ্ৰেছ কৰ্মীসকলে জিলা কংগ্ৰেছৰ যোগেদি প্ৰত্যেক চাহ জনগোষ্ঠী অধ্যুষিত অঞ্চলত গৈ এই আমাৰ দলক তৃণমূল পৰ্যায়ত শক্তিশালী কৰাৰ ব্যৱস্থা ল'ব আমি গম পাইছো যে চাওক কেৱল 5টা লোকসভা সমষ্টিক ইয়াত বিষয় ইয়াত আলোচনা কৰা হৈছে ডিব্ৰুগড় যোৰহাট কলিয়াবৰ তেজপুৰ আৰু লখিমপুৰ কিয় সেই সমষ্টিকেইটাক লৈ আপোনালোকে বিশেষভাৱে চিন্তা কৰিবলগীয়া হৈছে এইটো প্ৰথম পৰ্যায়ৰ উজনি অসমৰ সমষ্টিকেইটাক লৈ আলোচনা কৰা হৈছে দ্বিতীয় পৰ্যায়ত আমাৰ বাকীকেইটা সমষ্টি লৈ আলোচনা কৰা হ'ব আৰু বৰাক ভেলীটো আছে বৰাক ভেলীটো দুটা উল্লেখযোগ্য যে চাহ শ্ৰমিকৰ ভোট বিজেপিৰ ফালে ঢাল খোৱাৰ বাবে বিগত নিৰ্বাচনত উজনিৰ সমষ্টিসমূহত শোচনীয় ফলাফল হৈছিল সেয়েহে ভূপেন বৰাৰ বাসভৱনত বহি উজনিৰ শীৰ্ষ নেতাসকলে চাহ শ্ৰমিকৰ ভোট হস্তগত কৰাৰ ৰণকৌশল প্ৰস্তুত কৰিছে বৈঠকত উপস্থিত থাকে কেইবাগৰাকীও জ্যেষ্ঠ নেতাৰ সৈতে উজনি কেইবাখনো জিলাৰ এবাৰ বৈঠকত আলোচনা কৰা হয় ৰণকৌশল প্ৰস্তুত কৰা হয় লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে প্ৰদেশ কংগ্ৰেছ আৰু তাৰ বাবে আয়োজন কৰিছে এই বিশেষ বৈঠকৰ বাসভৱনত অনুষ্ঠিত হৈছে এই বৈঠকৰ আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।